নমস্কার সুপারফাস্ট 30 হইতে মই অঙ্কিতা আজিৰে পৰা বিধানসভা শীতকালীন অধিবেশন তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব বিধানসভা অধিবেশন প্ৰথম ঘণ্টাতে শীতকালীন অধিবেশন উত্তপ্ত বিৰোধী বিধায়ক চন্দ্ৰমোহনৰ মাজত বাগবিতণ্ডা হুলস্থুলীয়া পৰিবেশৰ মাজতে অধ্যক্ষৰ বুজনি অসম জাতীয় পৰিষদৰ সংবাদমেল সভাপতি লুৰিজ্যোতি গগৈ সংবাদমেল সম্বোধন অসমৰ জাতীয় জীৱনৰ অৰ্থনীতি শক্তিশালী কৰাৰ বাবে পৰিকল্পনা লৈছে এজেপিয়ে ঘৰে ঘৰে আমি ঘৰে ঘৰে উপাৰ্জন শ্লোগানেৰে অৰ্থনীতি দিশটো শক্তিশালী কৰাৰ চেষ্টা গোলাঘাটত পুনৰ আৰম্ভ কৰোণাৰ আতংক লণ্ডনৰ পৰা অহা দম্পতি কৰোণাত আক্ৰান্ত গোলাঘাটৰ পৰা পিতৃগৃহলৈ আহিছিল লণ্ডনৰ দম্পতি জনৈক আগৰৱালা উপাধিৰ দম্পতিৰ দেহত কৰোণা উদ্বিগ্ন গোলাঘাট প্ৰশাসন আৰু স্বাস্থ্য বিভাগ জনজাতিকৰণৰ দাবীত টাই আহোম যুৱ পৰিষদৰ প্ৰতিবাদ দিছপুৰৰ প্ৰতিবাদ সাব্যস্ত টাইপা একাধিক সদস্যই টাই আহোম স্বায়ত্তশাসিত পৰিষদ গঠনৰ দাবী ভাৰতত প্ৰথমখন চালকবিহীন মেট্ৰ ৰেলৰ যাত্ৰা আৰম্ভ দিল্লী মেট্ৰৰ মেজেণ্টা লাইনত চলাচল ৰেলখন নৰেন্দ্ৰ মোদীয়ে ফ্লেগ অফ কৰিলে নতুন ৰেলখনৰ শ্ৰম মাচুল অত্যাধিক বৃদ্ধিৰ প্ৰতিবাদ সদৌ গুৱাহাটী ব্যৱসায়ী সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটীৰ গোপীনাথ নগৰৰ শ্ৰমায়ুক্ত কাৰ্যালয় ঘেৰাও প্ৰতিবাদকাৰী বাঘবৰ কালাইদিয়াত চুৰি হোৱা বান সাহায্য উদ্ধাৰ মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ চাৰি বেগ দাইল সাত মাহ পূৰ্বে চুৰি হোৱা বান সাহায্য বৃহৎ পৰিমাণৰ দাইল ৰবিবাৰে উদ্ধাৰ হোৱা ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য নগাঁও বহমপুৰত বন্যহস্তীৰ উপদ্ৰৱ অব্যাহত তিনিটা হাতীয়ে ক্ষতিগ্ৰস্ত কৰিলে এটি পৰিয়াল গোপাল হাজৰিকা নামৰ লোকজনৰ কথমি প্ৰাণ ৰক্ষা বন্যহস্তীৰ মুক্ত বিচৰণত আতংকিত ৰাইজ হাতীৰ উপদ্ৰৱ নিয়ন্ত্ৰণত ব্যৰ্থ নগাঁও বন বিভাগ মুখ্যমন্ত্ৰী সকিয়নি প্ৰতিবাদকাৰী লাইকা দধিয়াবাসী ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ধ্বংস হ'লে দায়ী হ'ব মুখ্যমন্ত্ৰী চাবুৱাত সংবাদমেলত সকিয়নি টি এম পি কে এম এম কে টি এম এম কেৰ প্ৰতিবাদস্থলীলৈ মুখ্যমন্ত্ৰী নাহিলে হ'ব জংগী আন্দোলন লৰালিকাল কটোৱা লাইকা দধিয়াক গুৰুত্ব দিয়া নাই মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ প্ৰাক্ষণত ক্ষোভিত লাইকা দধিয়াবাসী আজি বিধানসভাত উত্থাপন হ'ল মাদ্ৰাছা বিধেয়ক বিধেয়কখন গৃহীত হ'ব বুলি আত্মবিশ্বাসী সীমন্ত অসমত অন্ত পৰিব চৰকাৰী ব্যয়েৰে ধৰ্মীয় শিক্ষা অন্ত পৰিব প্ৰাক স্বাধীনতা কালৰ মুছলিম লীগৰ চক্ৰান্ত টুইটযোগে ঘোষণা শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজমল ফাউণ্ডেশ্যনৰ বিৰুদ্ধে সৰবশিলাদিত্যদেৱ মাদ্ৰাছা বিধেয়ক উদ্দেশ্য প্ৰণোদিতভাৱে হ'ব বিৰোধ কংগ্ৰেছ এ আই ডি এফে কৰিব মাদ্ৰাছা বিধেয়কৰ বিৰোধিতা আজমল ফাউণ্ডেশ্যনৰ ধন সন্দৰ্ভত নিয়াৰ তদন্তৰ দাবী ফাউণ্ডেশ্যনৰ অন্তৰ্গত সংস্থাসমূহৰ ক্ষেত্ৰতো নিয়াৰ তদন্তৰ দাবী যমুনামুখ ধুবুৰীৰ গাৰ বলেৰে শাসন চলাইছে আজমলৰ পৰিয়ালে শিৱসাগৰ গৰিসাগৰ থানেশ্বৰ দত্ত সোঁৱৰণী ভৱনত কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী বিধায়ক প্ৰয়াত অঞ্জন দত্ত শৈক্ষিক ন্যাস বঁটা প্ৰদান 29 জনকৈ মেধাৱী ছাত্ৰ ছাত্ৰীক 5,000 টকাকৈ মুঠ 1,45,000 টকা প্ৰদান কৰা হয় প্ৰয়াত দত্তৰ জ্যেষ্ঠ কন্যা আমগুৰি সমষ্টিৰ কংগ্ৰেছ নেত্ৰী তথা অঞ্জন দত্ত শৈক্ষিক ন্যাসৰ অধ্যক্ষা অংকিতা দত্তই ছাত্ৰ ছাত্ৰীসকলক এই বঁটা প্ৰদান কৰে তামোলপুৰৰ নাগৰিজুলীত নাবালিকাক দলবদ্ধ ধৰ্ষণ বাগিচাৰ কালী পূজাস্থলীৰ পৰা আহোঁতে এই ঘটনা আন্ধাৰৰ সুযোগ লৈ নাবালিকাক টানি নিয়ে দুষ্কৃতিকাৰীয়ে চাহ বাগিচাৰ ভিতৰত ধৰ্ষণৰ চাঞ্চল্যকৰ অভিযোগ ঘটনাৰে জড়িত সন্দেহত এজন যুৱকক আটক কোনুৰ আলী নামৰ এজনৰ নাম যুৱকৰ ভাষ্যত প্ৰকাশ ঘটনাত জড়িত আন 3জন যুৱক এতিয়াও পলাতক তামোলপুৰত দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা ৰঙীয়া ভূটান পথত বাইকত খুন্দা বলেৰোৰ আহত বাইক আৰোহী হেমন্ত কুমাৰ কলিতা ৰাজু কুমাৰ কলিতা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত মৃত্যু হেমন্ত কুমাৰ কলিতাৰ আহত ৰাজুক জি এম চিএইচলৈ প্ৰেৰণ তামোলপুৰৰ নোৱাখাটাত 2 বাইকৰ সংঘৰ্ষ গুৰুতৰভাৱে আহত 3 বাইক আৰোহী আহত ভাস্কৰ লাহৰী সুশাংক দাস অজয় কুমাৰ নাথ বগামাটিৰ পৰা বনভোজ খাই আহোঁতে এই দুৰ্ঘটনা হাজোৰ বুল্লুত কুঁৱৰপুৰ পথৰ জৰাজীৰ্ণ অৱস্থা প্ৰায় 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটো বিগত 5 বছৰে জৰাজীৰ্ণ হৈ থকাত বৃহত্তৰ অঞ্চলটোৰ জনসাধাৰণে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট দুৰ্ভোগ ভুগিব লগা হৈছে কানহাৰ নাই হাজো লোকমান্য বিভাগৰ বিশ্বনাথৰ অন্যতম দুঃসাহসী ক্ৰীড়াৰ সংস্থা নৰ্থ ইষ্ট এডভেঞ্চাৰ অৰ্গেনাইজেশ্যনে বিশ্বনাথ চাৰিআলিত দুদিনীয়া দুঃসাহসী ক্ৰীড়াৰ প্ৰশিক্ষণ আয়োজন কৰে অভিজ্ঞতা সম্পন্ন প্ৰশিক্ষক ৰিংকুমণি দাসৰ তত্বাৱধানত 150 শতাধিক যুৱক যুৱতীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰে জিপ লাইন ক্ৰছিঙৰ উপৰিও বিভিন্ন দুঃসাহসী ক্ৰীড়াৰ সৈতে চিনাকি কৰাৰ লগতে দুঃসাহসী ক্ৰীড়াত ব্যৱহৃত বিভিন্ন সা সামগ্ৰী প্ৰদৰ্শন কৰা হয় ঠেকৰত অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত হিতাধিকাৰী প্ৰতিবাদ আঁচনিৰ পৰা প্ৰকৃত হিতাধিকাৰী বঞ্চিত হোৱাত ক্ষোভিত হৈছে ৰাইজ ঠেকৰাত একাংশ বঞ্চিত হিতাধিকাৰীয়ে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিলে প্ৰতিবাদ বনভোজৰ আনন্দত মতলীয়া ৰাজ্যবাসী বছৰৰ শেষৰটো দেওবাৰত ৰাজ্যৰ অন্য প্ৰান্তৰ দৰে লখিমপুৰ জিলাৰ সোৱণশিৰি নদীৰ চাউধোৱা দলঙৰ মনোৰম প্ৰাকৃতিক পৰিৱেশৰ মাজত এসাঁজ খোৱাৰ মানসেৰে অসমৰ প্ৰান্তৰ বনভোজ প্ৰেমী লোকৰ আগমন ঢকুৱাখানাৰ এটা সাংবাদিক দলে হাঁহে মাহে এসাঁজ খাই আনন্দ ল'লে বনভোজৰ
মৈৰাবাৰী মণ্ডল বিজেপিৰ সংখ্যালঘু মৰ্চাৰ কাৰ্যনিৰ্বাহক সভা সম্পন্ন সংখ্যালঘু জনতাক বিজেপিৰ পৰা যাতে কংগ্ৰেছ এ আই ইউ ডি এফে বিতাড়িত কৰিব নোৱাৰে তাৰ বাবে ঘনে ঘনে ভিন সমষ্টিত বিজেপিয়ে সভা সমিতি অনুষ্ঠিত কৰি আহিছে অসমৰ চি আৰ পি এফ জোৱানৰ ঝাৰখণ্ডত মৃত্যু ৰাঁচীত কৰ্তব্যৰত অৱস্থাত ৰহস্যজনকভাৱে মৃত্যু মৃত জোৱানজন হালবাৰীৰ প্ৰবীণ মুছাহাৰী ছাৰ্ভিছ ৰাইফলেৰে আত্মহত্যা কৰা বুলি জনাই পৰিয়ালৰ লোকক আজি স্বগৃহ পালেহি মুছাহাৰীৰ মৃতদেহ নশ্বৰ দেহ জন্মভূমিত উপস্থিত হোৱাৰ লগে লগে এক শোকাকুল পৰিৱেশৰ সৃষ্টি হয় গহপুৰৰ ৰজাবাৰীৰ এক নং চকলাৰ এগৰাকী এঘাৰ বছৰীয়া কিশোৰীক নটা নৰপিঠাচে ধৰ্ষণ কৰি হত্যা কৰাৰ পাছতো কিশোৰীগৰাকীৰ পৰিয়ালে আজি পৰ্যন্ত ন্যায় পাবলৈ সক্ষম নহ'ল কিশোৰীগৰাকীৰ ন্যায়ৰ দাবীৰ লগতে লাইকা দধিয়াবাসীক ভূমি প্ৰদান কৰাৰ দাবীৰে গহপুৰ নগৰৰ টি এম পি কে আছুৰ লগতে বহুকেইটা দল সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচী মানৱ শৃংখল কাৰ্যসূচীৰে গহপুৰ নগৰৰ মাজমজিয়াত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে দৰঙৰ দলগাঁৱৰ পদুপৰি গাঁৱত পাঁচজন জোৱাৰী আটক দীৰ্ঘদিনৰ পৰা জোৱাৰীকেইটাই জোৱা খেল চলাই আহিছিল দলগাঁৱৰ থানাৰ আৰক্ষী উপ পৰিদৰ্শক ঋষিকেশ বৰ্মনৰ এক অভিযানত পাঁচজন জোৱাৰীক আটক কৰিবলৈ সক্ষম হোৱাৰ লগতে জোৱাৰ ঘাটি উচ্ছেদ কৰে মুকালমত বিজেপিৰ বিশাল যোগদান সভা বিজেপিৰ জ্যেষ্ঠ নেতা ফণী শৰ্মা সাংসদ কুইন ওজা মনোজ বৰুৱাৰ লগতে বহু শীৰ্ষ নেতাৰ উপস্থিতিত চলিছে এই যোগদান কাৰ্যসূচী বৰক্ষেত্ৰীৰ বিধায়ক নাৰায়ণ ডেকাৰ উদ্যোগত বিশাল যোগদান সভাত 2,000+ লোকে কংগ্ৰেছ এ আই ডি এফকে ধৰি বিভিন্ন দল ত্যাগ কৰি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে পঞ্জাব এণ্ড মহাৰাষ্ট্ৰ কোঅপাৰেটিভ বেংকৰ দুৰ্নীতি গোচৰত ইডিয়ে তলব কৰিছে শিৱসেনাৰ নেতা সঞ্জয় ৰাউতৰ পত্নীক তদন্তকাৰী সংস্থাটোৱে দেওবাৰে মহাৰাষ্ট্ৰৰ শাসকীয় দলটোৰ ৰাজ্যসভাৰ সাংসদগৰাকীৰ পত্নী বৰ্ষা ৰাউতলৈ জাননী প্ৰেৰণ কৰে 28 আৰু 29 ডিচেম্বৰত অসম পঞ্জাব অন্ধ্ৰপ্ৰদেশ আৰু গুজৰাটৰ প্ৰতিখনৰে 2খনকৈ জিলাত কোভিড টীকাকৰণ প্ৰক্ৰিয়াৰ ড্ৰাই ৰাণ অথবা আখৰা আৰম্ভ কৰিব কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে চৰকাৰ তৰফৰ পৰা জানিবলৈ দিয়া মতে আখৰাত কোনো ভেকচিন ব্যৱহাৰ কৰা নহয় কেৱল মাত্ৰ কোৱিন এপৰ জৰিয়তে নিৰীক্ষণৰ ব্যৱস্থা কৰি পৰীক্ষা কৰি চোৱা হ'ব 2020 বৰ্ষৰ শেষৰ ফালে অসমৰ ছবি জগতলৈ আহিছে এটা ভাল খবৰ এখন অসমীয়া চিনেমালৈ আগবঢ়োৱা হৈছে শ্ৰেষ্ঠ ছবিৰ সন্মান গোল্ডেন জুৰী আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত সামাজিক বিষয়ৰ শ্ৰেষ্ঠ চিনেমাৰ সন্মান লাভ কৰিছে কৃপাল কলিতা পৰিচালিত ব্ৰিজ নামৰ চিনেমাখনে দবকা ধান ক্ৰয় কেন্দ্ৰত অনা অসমীয়া দপ্তপনী খাদ্য আৰু অসামৰিক যোগান নিগমৰ এই ধান ক্ৰয় কেন্দ্ৰটোত চৌহদত গুদামত ৰাখিছে ক্ৰয় কৰা ধান পানীৰ দামত একাংশ বনিয়াই কৃষকৰ পৰা ক্ৰয় কৰিছে ধান কেন্দ্ৰত চৰকাৰীভাৱে ক্ৰয় কৰা ধানহে থাকিব পাৰে অনা অসমীয়া বনিয়া বীৰেন্দ্ৰ সিঙৰ বিৰুদ্ধে অভিযোগ কেন্দ্ৰৰ বিষয়া ৰঞ্জন গোস্বামীয়ে মিলি গোপনে বিক্ৰী কৰিব ধান বাতৰি সংগ্ৰহৰ বাবে যোৱা সাংবাদিকক অসভ্য আচৰণ বীৰেন্দ্ৰৰ কেমেৰাৰ আগত স্বীকাৰ কেন্দ্ৰৰ বিষয়া ৰঞ্জন গোস্বামীয়ে কেমেৰাৰ সন্মুখতে এটা ভয়ংকৰ দুৰ্ঘটনা ইক' স্পৰ্টছ বাহনে খুন্দিয়ালে মাৰুতিখনক তীব্ৰ বেগৰ বাবে বাহনখনে হেৰুৱাইছিল নিয়ন্ত্ৰণ শিৱসাগৰৰ চোনপুৰত সংঘটিত এই ভয়ংকৰ দুৰ্ঘটনাত আহত দুই ব্যক্তিক চিকিৎসালয়ে প্ৰেৰণ এগৰাকী বোৱাৰীৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি দৰঙৰ তামুলিপাৰাত বোৱাৰীৰ ৰহস্যজনক মৃত্যু বৈশ্য উপাধিৰ নৱবিবাহিতাক হত্যাৰ অভিযোগ মৃত্যুৰ পূৰ্বে বোৱাৰীয়ে লিখা পত্ৰ উদ্ধাৰ আৰক্ষীৰ পত্ৰত কেইবাগৰাকী লোকৰ বিৰুদ্ধে অভিযোগ চৰকাৰী গাঁওবুঢ়াৰ নামো অভিযুক্তৰ তালিকাত পলাতক স্বামী গৌতম বৈশ্য শহুৰ হিতেশ্বৰ বৈশ্য শাহুগৰাকী বৰ্তমান পলাতক অৱস্থাত পৰকীয়া প্ৰেমৰ বাবে হত্যাৰ সন্দেহ স্থানীয় লোকৰ উত্তেজিত ৰাইজে লণ্ডভণ্ড কৰিলে অভিযুক্তৰ বাসগৃহ সমাজকৰ্মী বনমালী শৰ্মাক সাজু গৌৰৱ বঁটা সাজুৰ খবৰ নামৰ সংবাদ প্ৰতিষ্ঠানৰ এই বঁটা ৰামদিয়া ৰাস মহোৎসৱৰ প্ৰাংগণত এই বঁটা প্ৰদান 30 লাখ টকা ব্যয় কৰি মথাউৰি নিৰ্মাণ কৰিছিল শৰ্মাই কৰোণা ৰোধৰ বাবে চৰকাৰলৈ 30 লাখ টকা দান 20 জন সাংবাদিকক সম্বৰ্ধনা সংবাদ প্ৰতিষ্ঠানটোৰ আৰু ইয়াৰ সৈতে ছুপাৰফাষ্ট 30ৰ পৰা মই অংকিতা বিদায় লৈছোঁ নমস্কাৰ